Stabor Kilonjar Hongaklo, Red Josuri Bitorkor Hutropat Huse, Kolaguru Bistu Prohat Rafar Hote Rizai, Bangladeshi Mular Lukok, Kilonja, Kadibologoi, Rizor Rukot Porisabinul Islam, Taka John Mohua, Bistu Prohat Rafa, Kilonja Hole, Bangladeshi Mular Luk, Ohomot Kyo, Kilonja, Nohobobuli Prostokorisil, Bidhak Totanogar Prati Aminul Islame, Aruzani Buzi, Ba E Hokolukam, Rastitata Onko Isape, Aminul Islame, Kilubinohmat Kuritake. Aminul Islamor enadhoronor karjokolapok loi swabhavikote bohulok khorgo hosto hoi thake sohos jonopriyota hostia prosaror babe Aminul Islame ebur kotha koi thake aru nijor khilonjia lokokolok teor proti akrishto koribor babe ebur kotha teloke koi thake aru ei kothar porinoti kintu samagribhabe gutei rajyor uporot pore itimadhye rajyojuri tibro protikriya srishti hoise kiba ta kothar gurhartho marmartho upolobdhi nokora koi kebol hostia prosaror babe ba nijor sarthor babe ekangkho netai এনাধৰণৰ বক্তব্য সময় সময় ৰাখি আহিছে আৰু এবাৰ কলাগুৰু বিষ্ণুপ্ৰহাদ ৰাভাৰ নাম লৈ এনাধৰণৰ ভয়ংকৰ কথা কৈ দিছে এইগৰাকী বিধায়কে তথা নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী গৰাকীয়ে আৰু বিষ্ণুপ্ৰহাদ ৰাভাৰ হৈতে ৰিজাই বাংলাদেশী মূলৰ লোকক খিলঞ্জী আখ্যা দিবলৈ গৈ ৰাইজৰ ৰুখত পৰিছে এইগৰাকী বিধায়ক আমিনুল ইছলাম ঢাকাত জন্ম হোৱা বিষ্ণুপ্ৰহাদ ৰাভা খিলঞ্জীয়া হলে বাংলাদেশী মূলৰ লোক অসমত কিয় খিলঞ্জীয়া নহব বুলি প্ৰশ্ন কৰিছিল বিধায়ক তথা নগাঁওৰ প্ৰাৰ্থী আমিনুল ইছলামে আৰু তাৰ পাছত এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া কিন্তু আমিনুল ইছলামে নিজৰ এই ভুল নিজৰ এনেধৰণৰ কথা যে তেওঁ কব নালাগে সেই কথা কিন্তু স্বীকাৰ কৰা নাই তেওঁ মানি ল'ব বিচৰা নাই নিজৰ ভুলটো নিজৰ ভাইছত এতিয়াও অটল হৈ আছে আমিনুল ইছলাম ঢাকাত জন্ম হোৱা বিষ্ণুপ্ৰহাদ ৰাভা খিলঞ্জীয়া হলে অসমত জন্ম হোৱা বাংলাদেশী মূলৰ লোক কিয় অসমীয়া হ'ব নোৱাৰিব বুলি কৰা মন্তব্য পুনৰ দুহাৰিলে নগাঁও সমষ্টিৰ এআইডিএফৰ প্ৰাৰ্থী আমিনুল ইছলামে কেৱল বিষ্ণুপ্ৰহাদ ৰাভা নহয় পূৰ্বৰ উপ প্ৰধানমন্ত্ৰী তথা গৃহমন্ত্ৰী লালকৃষ্ণ আদৱানী আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দৰ কুমাৰ গুজৰালৰ নাম লৈ খিলঞ্জীয়াৰ নতুন ব্যাখ্যাত অটল হৈ আছে আমিনুল ইছলাম আমিনুল ইছলামে নিজৰ স্থিতিত অলৰ অসৰ হৈ থাকি তেওঁ কৈছে তেওঁ একো হেনো ভুল কথা কোৱা নাই মুঠতে আমিনুল ইছলাম নাও বুৰিলো টিঙৰ পৰা নামে নিজৰ স্থিতিত এতিয়া অটল হৈ আছে ইমানখিনি প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ পাছতো কিন্তু তেওঁ নিজৰ ভুল স্বীকাৰ কৰি লোৱা নাই ভাইছ আমি খুৰাম আমিনুল ইছলামৰ কে ভাইছ জি আমিনুল ইছলামে বিভিন্ন সময়ত কেৱল বিতৰ্কৰ সূত্ৰপাত কৰে জি আমিনুল ইছলামে সাধাৰণ মানুহৰ জীবনক লৈ হেতালি খেলিবলৈ কুণ্ঠাবোধ নকৰে কিছুমান ক্ষেত্ৰত সি আমিনুল ইছলামৰ ভাষ্যত এইবোৰ কথা ওলাই পৰিছে নিজৰ ভাষ্যত অটল হৈ আছে আমিনুল ইছলাম ঢাকাত জন্ম হোৱা বিষ্ণুপ্ৰসাদ ৰাভা খিলঞ্জীয়া হলে অসমত জন্ম হোৱা বাংলাদেশী মূলৰ লোক কিয় অসমীয়া হ'ব নোৱাৰিব বুলি কৰা মন্তব্য আকৌ এবাৰ দুহাৰিছে ইমান বিতৰ্কৰ সূত্ৰপাত হোৱাৰ পাছতো সেই মন্তব্যকে তেওঁ দুহাৰিছে কেৱল বিষ্ণুপ্ৰসাদ ৰাভাই নহয় পূৰ্বৰ উপ প্ৰধানমন্ত্ৰীৰ কথাও কৈছে এনেধৰণে আমিনুল ইছলামে বিতৰ্কৰ সূত্ৰপাত কৰি এইবাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বতাহ অধিক গৰম কৰিবলৈ চেষ্টা কৰিছে বিতৰ্কিত কৰিবলৈ চেষ্টা কৰিছে ভাৰতত জন্মগ্ৰহণ কৰা যদি মানে বিষ্ণুপ্ৰসাদ ৰাভা যদি খিলঞ্জীয়া হয় তেন্তে আমাৰ মেয় মুছলমান সকলো খিলঞ্জীয়া এইটো বিষ্ণু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা এটা উদাহৰণ হয় তেখেতৰ বাহিৰেও আৰু বহু লোক যিসকল বৰ্তমান বাংলাদেশ বা পাকিস্তানত জন্মগ্ৰহণ কৰিছিল এল কে আদৱানী আই কে গুজৰাল ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল প্ৰাক্তন প্ৰধানমন্ত্ৰী তেওঁলোকো আনকি বৰ্তমানৰ পাকিস্তানৰ ভূমিত জন্মগ্ৰহণ কৰিছিল গতিকে তেতিয়া যিহেতু অবিভক্ত ভাৰত বৰ্তমানৰ বাংলাদেশ বা পাকিস্তান গোটেই একেখন ভাৰত আছিল গতিকে তেতিয়া চাকৰি সূত্ৰে বা ব্যৱসায়িক সূত্ৰে বহু লোক ইয়াৰ পৰা তাত গৈছিল বা যেনেকৈ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ পিতৃ তেখেতে চাকৰি সূত্ৰে ঢাকাত আছিল আৰু তাতেই তেখেতৰ জন্ম হ'ল তেতিয়া একেখন দেশ আছিল আৰু তাৰ মানুহ বহুতে ব্যৱসায়িক কাৰণত ইফালে আহিছিল ইয়াৰ বহু লোক ইফালে গৈছিল গতিকে এই কথাটো এটা সময়ত যে অসম বংগ যিটো প্ৰভিঞ্চ অসম বংগ এই প্ৰদেশৰ ৰাজধানী যে ঢাকা আছিল এই কথাটো কোনোবাই অস্বীকাৰ কৰিব পাৰিব নেকি কোনেওতো অস্বীকাৰ কৰিব নোৱাৰে ঠিক সেইদৰে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম যে ঢাকাত হৈছিল এই কথাটোতো কোনেও অস্বীকাৰ কৰিব নোৱাৰে গতিকে এইবিলাক ঐতিহাসিক সত্য আৰু তেতিয়া যিসকল লোক অবিভক্ত ভাৰতৰ পূৰ্ববংগৰ পৰা অসমলৈ আহিছিল বহু লোক ইয়াৰ পৰা তাত গৈছিল তেওঁলোকে তেতিয়া জনা নাছিল যে এটা সময়ত এই দেশ বিভাজন হ'ব আৰু
মাজেদি একটা ইন্টারন্যাশনাল বাউন্ডারি হব, কিছু লোক এফালে পড়ব, কিছু লোক সেফালে পড়ব, তেল জানা না একখন দেশ। আর সেই সূত্রে তেতিয়া আমার বর্তমান অসমত যিমান যিসকলক মিয়া মুসলমান বলি কোয়া হয়, এই মিয়া মুসলমান লোক বহু তেওঁলোক আগরপরা ইয়াত আছিল, আর কিছু লোক পূর্ববঙ্গরপরা তেতিয়া ব্রিটিশ সরকারে আনিছিল অসমত গ্রো মোর ফুড এই আসনের জড়িয়তে। আমিনুল ইসলামের এইখানে বক্তব্য, যত যার জন্ম হয় জন্মসূত্রে খিলঞ্জিয়া হয়, আমিও খিলঞ্জিয়া। আমিনুল ইসলামে এই বক্তব্য আগবাইছে। কলাগুরু বিষ্ণুপ্রসাদ রাভা যদি ঢাকাত জন্ম হওয়ার পছতো খিলঞ্জিয়া হব পারে, তেন্তে আমি অসমত জন্মগ্রহণ করা আমি কিয় খিলঞ্জিয়া নহয়? ইয়াত আমার পিতৃ আর পিতামহ আমার কিবা পুরুষ অসমত জন্মগ্রহণ করার পছত আমি কিয় খিলঞ্জিয়া নহম বলে প্রশ্ন খুলিছে আমিনুলে। এই কথাবিলাক আজি হয়তো আমার ইয়াত বিতর্ক করার স্থল নাই, বিতর্ক করার স্থল নাই বলে কইছে আমিনুলে, কিন্তু নিঃসন্দেহে আমি খিলঞ্জিয়া। আকৌ সেই নিজৰ দাবীত অটল হৈ আছে আমিনুল ইসলাম। স্বাভাৱিকতে এই বিষয়বোৰৰ ক্ষেত্ৰত, স্পৰ্শকাতৰ মন্তব্যবোৰৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰা প্ৰয়োজন। মিয়াসকলো সমানেই খিলঞ্জীয়া বুলি কৈছে, য'ত যাৰ জন্ম হয় জন্মসূত্ৰে খিলঞ্জীয়া হয়, আমিও খিলঞ্জীয়া বুলি দাবী কৰিছে। মিয়াসকলৰ প্ৰসংগ উত্থাপন কৰি তেওঁ আন কেতবোৰ কথা উত্থাপন কৰি মিয়াসকলক খিলঞ্জীয়া বুলি দাবী কৰিবলৈ চেষ্টা কৰিছে। বাংলাদেশৰ পৰা যিসকলে অবৈধভাৱে অনুপ্ৰৱেশ কৰি অসম বা বিভিন্ন প্ৰান্তত বসতি স্থাপন কৰিছিল, তেওঁলোকক তেওঁ খিলঞ্জীয়া বুলি ক'বলৈ চেষ্টা কৰিছে। স্বাভাৱিকতে ইয়াত ভোট বেংকৰ ৰাজনীতিৰ কথা আছে আৰু আন কেতবোৰ কথা আছে। হয়তো হিচাপ নিকাচ কৰি অংক কৰি আমিনুল ইসলামে এইখিনি বক্তব্য ৰাখিছে। ইয়াত যথেষ্টখিনি বিশেষ বিশেষ দিশ চোৱা চিতা কৰা হৈছে, তেওঁলোকৰ স্বাৰ্থ চোৱা চিতা কৰা হৈছে, আৰু নিজৰ ব্যক্তি স্বাৰ্থৰ বাবেই আমিনুল ইসলাম যে ইমান তললৈ নামিব পাৰে সেয়া কোনেও কল্পনা কৰা নাছিল। আনফালে প্রতিক্রিয়া আহিছে অসমৰ মুখ্যমন্ত্রীর, রাজ্যিক বিজেপির সভাপতিৰ। মুখ্যমন্ত্রীয়ে কি কৈছে? মুখ্যমন্ত্রীর প্রতিক্রিয়া আহিছে আমিনুল ইসলামৰ এই মন্তব্য সন্দৰ্ভত। মিয়াসকলে খিলঞ্জীয়া হবলৈ চেষ্টা করলে আপত্তি নাই, কিন্তু খিলঞ্জীয়া হবলৈ হলে খিলঞ্জীয়ার সংস্কৃতি রক্ষা করব লাগিব। মিয়ায় পমুয়া মুসলমানসকল খিলঞ্জীয়া হবলৈ হলে দুই তিনিবার বিয়া করা, দুই তিনিটা লৰা ছোৱালী জন্ম দিয়া, বাল্য বিবাহ আদি করব নোৱাৰিব। এই ব্যাখ্যার পাছতো সত্রর মাটি দখল করা সকল কেনেকৈ খিলঞ্জীয়া হব বুলি প্রশ্ন মুখ্যমন্ত্রীৰ। মিয়াসকল খিলঞ্জীয়া হয় নহয় সেইটো বেলেগ কথা। আমি কি কৈ আছোঁ যে মিয়াসকল যদি খিলঞ্জীয়া হ'ব চেষ্টা কৰে তাত আমাৰ আপত্তি একো নাই, কিন্তু বাল্য বিবাহ বন্ধ হ'ব লাগিব, বহু বিবাহ বন্ধ হ'ব লাগিব, ছোৱালীসকলক স্কুল কলেজত পঠাব লাগিব। চ' খিলঞ্জীয়াৰ এটা সংস্কৃতি আছে, অসমীয়া লোকৰ এটা সংস্কৃতি আছে। অসমীয়া লোকে ছোৱালীক শক্তির লগত তুলনা করে, ছোৱালীক মৰম করে। গতিকে মূৰটো যুজটো তাতেই। মইতো সদায় কৈ আছো যে মুসলমান মানুহবিলাকক, অসমীয়া মুসলমানখিনিক নহয় যিখিনি পমুয়া মুসলমান আছে, খিলঞ্জীয়া হোৱাটো আপত্তি নাই, কিন্তু খিলঞ্জীয়া হবৰ কাৰণে দুটা তিনিটাটো বিয়া কৰাব নোৱাৰিব, সেইটোতো অসমীয়া মানুহৰ কাষ্টম নহয়। যদি খিলঞ্জীয়া হব খুজিছে তেতিয়াহ'লে 11-12 বছৰত ছোৱালী বিয়া দিব নালাগিব। যদি খিলঞ্জীয়া হ'ব খুজিছে ল'ৰা ছোৱালীক মাদ্ৰাছাত পঢ়োৱাতকৈ ডক্টৰ ইঞ্জিনিয়াৰ পঢ়াওক। গতিকে এই কথাখিনি যদি আয়ত্ত কৰি লয় তেতিয়াহ'লেতো কেতিয়াবা নহয় কেতিয়াবাতো খিলঞ্জীয়া হ'ব পাৰিবই। ধৰক অসমত তেওঁলোক অহা 100 বছৰ থাকিলে, তো 100 বছৰ পিছততো খিলঞ্জীয়া হ'বই, 50 বছৰ পিছততো খিলঞ্জীয়া হ'বই। কিন্তু খিলঞ্জীয়া হোৱাৰ কাৰণে খিলঞ্জীয়াৰ সংস্কৃতিটো গ্ৰহণ কৰিব লাগিবনে? যদি আপুনি সত্ৰৰ মাটি দখল কৰি দিয়ে তেতিয়া আপুনি কেনেকৈ খিলঞ্জীয়া হ'ব? অসমৰ হিন্দু মুছলমান, অসমীয়া হিন্দু মুছলমান সকলোৱে শংকৰদেৱক মানক নামানক শংকৰদেৱক সন্মান কৰে, কিন্তু আপুনি যদি কয় সত্ৰৰ মাটিখিনি দখল কৰি দিয়ে আপুনি খিলঞ্জীয়া কেনেকৈ হ'ব? সেইকাৰণে খিলঞ্জীয়াটো বিষ্ণু ৰাভাৰ লগত তুলনা কৰাৰ এইকাৰণেই উচিত নহয়, বিষ্ণু ৰাভাৰ আমাৰ সংস্কৃতিটো তেখেতে নিৰ্মাণ কৰিছিল। সেইকাৰণে আমিনুল ইসলামে খিলঞ্জীয়া হ'ব খুজিছে মোৰ আপত্তি নাই, কিন্তু আমাৰ নীতিখিনি গাঁৱত কওঁ, ভাই দুটাতকৈ বেছি বাচ্চা জন্ম নিদিব, তিনিটা হ'লে কেতিয়াবা হৈ গ'ল আৰু, দুটা তিনিটা বিয়া নকৰাব, ছোৱালীক স্কুলত পঠাব, দেউতাকৰ সম্পত্তিৰ ওপৰত ছোৱালীকো অধিকাৰ দিব, এইখিনিয়েতো ডিফাৰেঞ্চ। ইফালে আমিনুল ইসলামৰ মন্তব্যত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। খিলঞ্জীয়া হ'বলৈ হ'লে অসমৰ কৃষ্টি সংস্কৃতি ভালদৰে জানিব লাগিব, অসমৰ বাইদেউ ভনীসকলৰ প্ৰতি কু অভিপ্ৰায় ৰাখিব নালাগিব।
বটদ্রোৱা সত্র বৰপেটা সত্র নামঘৰৰ মাটি দখল কৰি অসমীয়া জিয়ৰীৰ প্ৰতি কুদৃষ্টি নিক্ষেপ কৰাসকল কোনো কাৰণতে খিলঞ্জীয়া হ'ব নোৱাৰে বুলি জনাই দিলে ভৱেশ কলিতাই। আমাৰ নামঘৰ আমাৰ সত্র সন্মান দিব লাগিব। তেওঁলোকৰ ব্যক্তিসকলে যেন আমাৰ বাইদেউসকল স্কুলত গ'লে কলেজত গ'লে অলপ তেৰা চকুৰে নাচায়, মই বাকী শব্দখিনি নকওঁ আপোনালোকক, তেতিয়া আমি গম পাম তেওঁলোক ভাবিম যে হয় তেওঁলোকে আমাৰ খিলঞ্জীয়া। তেওঁলোকৰ যিখিনি কাম কাজ অসমৰ জনে দেখি আছে, অবজাৰ্ভ কৰি আছে, আৰু আমাৰ যিবিলাক খিলঞ্জীয়াৰ যাক আমি মানি আহিছোঁ সেইবিলাকত যেন অনাধিকাৰ তেওঁলোকে প্ৰৱেশ নকৰে, তেতিয়া আমি গম পাম নহয় তেওঁলোক খিলঞ্জীয়া। বিষ্ণু ৰাভাক লগত তেওঁলোকক কম্পেয়াৰ কৰিব নোৱাৰি। এই ঠিক মনৰ কথা কৈছে কোনজন ব্যক্তিয়ে কৈছে মই নাজানো। কলাগুৰু বিষ্ণু ৰাভাক আমি কলাগুৰু বুলি কৈছোঁ, সভ্যতা সংস্কৃতি অসমীয়া সভ্যতা সংস্কৃতিত আগবঢ়াই লৈ যোৱাত গুৰুজনৰ পিছত বিষ্ণু ৰাভা। জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়াতো আছিলে অৱদান, জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়াতো কোৱা নাছিলে তেওঁলোকে, নটসূৰ্য ফণী শৰ্মা, তো এইবিলাকে জাতিটোক যি মাত্ৰা দি থৈ গৈছে, যি স্বাভিমান বৃদ্ধি থৈ কৰি থৈ গৈছে, নিশ্চিতভাৱে এই কথাখিনি তেওঁলোক অনুধাৱন কৰক, তাৰপিছত ক'ব তেওঁলোক খিলঞ্জীয়া বুলি। আৰু এই কেৰেক্টাৰবিলাক তেওঁলোকৰ হাতত আছে নাই, তেওঁলোকৰ মানে কাম কাজ বডি লেংগুৱেজত আছে নাই, মুখত ক'লে নহ'ব নহয় ময়ো খিলঞ্জীয়া বুলি। এফালে বটদ্রোৱা সত্ৰ দখল কৰিব, এফালে আমাৰ বৰপেটা সত্ৰ দখল কৰিব যাব, আনফালে আমাৰ নামঘৰৰ মাটি কাঢ়ি নিব, অন্যফালে আমাৰ ছোৱালী স্কুলত গ'লে কলেজত গ'লে বেলেগ চকুৰে চাব, তো কেনেকৈ অসমীয়া সভ্যতা সংস্কৃতিলৈ তেওঁ জড়িত হ'ল, কেনেকৈ তেওঁলোকে ভাবিলে তেওঁলোক খিলঞ্জীয়া বুলি। সাংসদ পবিত্ৰ বাৰ্গেৰিটাৰো প্ৰতিক্ৰিয়া আহিছে এই সন্দৰ্ভত, শুনাব বিচাৰিছোঁ। নগাঁৱৰ প্ৰাৰ্থীজনে আমাৰ এগৰাকী প্ৰাতঃস্মৰণীয় ব্যক্তিত্ব মহান পুৰুষ বিষ্ণু ৰাভাৰ সৈতে নিয়াক একাকাৰ কৰিব বিচৰাটো এটা আচলতে ৰাজনৈতিক পক্ষপাত শেষ নহয়, ই আমাৰ প্ৰতিগৰাকী অসমীয়াৰ প্ৰতিগৰাকী অসমবাসীৰ খিলঞ্জীয়াৰ এটা বিবেক আৰু স্বাভিমানত আঘাত। আমি ভাৰতীয় জনতা পাৰ্টীয়ে ধিক্কাৰ দিছোঁ। তেখেতে মনত ৰখা ভাল যে ৰাভা বড়ো মিচিং তিৱা বা আমাৰ প্ৰতিটো জাতি জনগোষ্ঠী পৃথিৱীৰ যিকোনোতে জন্মগ্ৰহণ নহওক কিয় তেওঁ চিৰদিন চিৰকাল অসমৰ খিলঞ্জীয়া, গতিকে সেই কথাটো তেওঁলোকে ভাব জনাটো ভাল। অসমৰ ভূমিপুত্ৰসকল পৃথিৱীৰ যিকোনোতে জন্ম নহওক কিয় তেওঁ সদায়েই আমাৰ দৃষ্টিত আমাৰ মানত আমাৰ বাবে শ্ৰদ্ধেয়। আৰু বিষ্ণু ৰাভাৰ কথাটোৱে সুখে, তেওঁ এজন মহান পুৰুষ, ক্ষণজন্মা ব্যক্তিত্ব, অসমৰ গৌৰৱ। আমিনুল ইছলামে মনত ৰখা উচিত বিষ্ণু ৰাভাই আমাৰ কৈ শেষ কৰিব নোৱাৰে, আমাৰ সংস্কৃতিৰ এগৰাকী ধ্বজাবাহক যি শতাব্দী শতাব্দী ধৰি ভৱিষ্যতলৈ সূৰ্যৰ দৰে উজ্বলি থাকিব। তাৰ বিপৰীতে মিয়াই থাকিব শংকৰদেৱ কলাক্ষেত্ৰ ভাঙে, কিন্তু বিষ্ণু ৰাভাৰ দৰে ক্ষণজন্মা পুৰুষে গুৰুজনাৰ ছবি অংকন কৰি গুৰুজনাৰ সংস্কৃতি আগুৱাই লৈ যায়। গতিকে আমিনুল ইছলামক ইতিহাস ভালদৰে অধ্যয়ন কৰিবলৈ অনুৰোধ জনাইছোঁ, আৰু আমাৰ প্ৰাতঃস্মৰণীয় ব্যক্তিত্বসমূহক তেওঁলোকৰ এই ৰাজনৈতিক তুচ্ছ তাচ্ছিল্যৰ বা ৰাজনৈতিক তুচ্ছ কথাৰ মাজলৈ নানিবৰ বাবে সকীয়াই দিলোঁ। আমিনুল ইছলামৰ দৰে ব্যক্তিত্বই আচলতে বিষ্ণু ৰাভাৰ দৰে প্ৰাতঃস্মৰণীয় আমাৰ প্ৰাণস্পন্দন স্বৰূপ বিষ্ণু ৰাভাৰ নাম উচ্চাৰণ কৰাটো এটা পাপ। তেওঁ ভৱিষ্যতে যাতে আমাৰ এই প্ৰাতঃস্মৰণীয় ব্যক্তিত্বসকলৰ নামেই উচ্চাৰণ নকৰে সেইবাবে আমি সকীয়াই দিছোঁ। লগতে তেওঁলোকক মূল অক্সিজেন প্ৰদান কৰা কংগ্ৰেছলৈকো অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে তেওঁলোকৰ পাৰ্টনাৰ UDFক সংযত হ'বলৈ শিকাওক। নিৰ্বাচনত পৰাজিকা থাকিবই, তেওঁলোকে হাৰিবতো নিশ্চিত, কিন্তু ভোটৰ বাবে যদি এনেধৰণে প্ৰাতঃস্মৰণীয় ব্যক্তিসকলক এটা তেওঁলোকৰ ৰাজনৈতিক বক্তব্যলৈ আনি উচ্চতাচ্ছিল্য কৰে অসমবাসীয়ে কিন্তু তাৰ প্ৰত্যুত্তৰ দিব। গতিকে অতি ধিক্কাৰজনক লজ্জাজনক কথা, মিয়া সদায় মিয়াই, তেওঁৰ বিষয়ে আমি আলোচনা কৰি লাভ নাই। আৰু মিয়াৰ যিটো ৰাজত্বৰ কথা তেওঁলোকে আমিনুল ইছলামতে ভাবিছে, UDF কংগ্ৰেছে ভাবিছে, তাক ক'বলৈ দিয়া নহ'ব। মুঠতে ধাৰাবাহিক গতিত প্ৰতিক্ৰিয়া আহি আছে, আৰু এই মুহূৰ্তত আমাৰ সৈতে লাইভত আছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ পুত্ৰ তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। আমিনুল ইছলামৰ ইমানখিনি কেনেধৰণৰ তেওঁ ইমানখিনি স্পৰ্ধা কৰিছে, ইমান তেওঁ এনেধৰণৰ এক বক্তব্য প্ৰদান কৰিছে যি বক্তব্যক লৈ এতিয়া ৰাজ্যজুৰি হাহাকাৰ লাগিছে, তেওঁ অনুপ্ৰৱেশকাৰীৰ সৈতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক ৰিচাইছে, আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া?
আমি অসম বিধানসভাৰ মজিয়াত আমাৰ বিজেপিৰ বিধায়ক, অসম গণ পৰিষদৰ বিধায়ক, ইউ পি পিৰ বিধায়ক, এই আমাৰ যিটো চৰকাৰী পক্ষৰ আমি বিধায়ক আছিলোঁ, আমি ইমান দিনে ভাবি আছিলোঁ আমিনুল ইছলাম ডাঙৰীয়া জ্ঞানী মানুহ, জনা মানুহ, কিন্তু এই যে যি নাভূত নাচুত কথা এটা কৈ পেলাই নিজকে জনপ্ৰিয় কৰিবলৈ চেষ্টা কৰিছে, এতিয়া গম পাইছোঁ যে তেওঁ আচলতে জ্ঞান নাই, অজ্ঞানী, কথা ক'ব নাজানে তেওঁ। এই ইলেকশ্যনৰ সময়ত, নিৰ্বাচনৰ সময়ত কিবা এটা অদ্ভুত কথা কৈ পেলাই তেওঁ নিজকে জনপ্ৰিয় কৰিবলৈ চেষ্টা কৰিছে। এটা কথা মনত ৰাখিব যে ভাৰত বিভাজনৰ আগতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই ঢাকাত এডিচি গভৰ্ণৰ অৱ বেংগল চাকৰি কৰিছিল, আৰু তেতিয়া চাকৰি সূত্ৰে ঢাকাত থাকিব লগা হৈছিল, আৰু তেতিয়া ঢাকাৰ নাম বেংগল আছিল, পাকিস্তানো নাছিল, বাংলাদেশো নাছিল, আৰু এইখন ভাৰতবৰ্ষৰ ভিতৰত আছিলে, অবিভক্ত ভাৰতবৰ্ষ আছিলে। আৰু তাত চাকৰি সূত্ৰে যোৱাৰ পিছত তেওঁ দেউতাকে পুত্ৰ জন্ম দিছিলে, সেই নাম বিষ্ণুপ্ৰসাদ ৰাভা। সেইবুলি বিষ্ণুপ্ৰসাদ ৰাভা বাংলাদেশী নহয়, বিষ্ণুপ্ৰসাদ ৰাভা খিলঞ্জীয়াই, সি আজি বাংলাদেশত বহুত ৰাভা আছে, এইসকল আহিলে আমিতো মানি ল'ম যে আমাৰ মাজত আহক, তাত বহুত বড়ো আছে, ৰাজবংশী আছে, বহুত আমাৰ হিন্দু মানুহ আছে, সেইবিলাক আহিলে আমি গ্ৰহণ কৰি ল'ম, কিন্তু এটা কথা ঠিক, খিলঞ্জীয়া মানুহখিনিকে আমি গ্ৰহণ কৰিম। আমিনুল ইছলামে কৈছে যে তেতিয়া যিহেতু ভাৰত বিভাজন হোৱা নাছিল আৰু তেতিয়া তাত থকা লোকসকলে ভবা নাছিল যে ভাৰত কেতিয়াবা বিভাজন হ'ব পাৰিব, সেয়েহে তেওঁলোকে যদি ভাৰতত আহি থাকিব বিচাৰে তেনেহ'লে তেওঁলোকে ভাৰতৰ খিলঞ্জীয়া হ'ব পাৰে, মানে তেতিয়াৰ যিসকল আহিছিল, মানে এইটোৱে বুজাব বিচাৰিছে আমিনুল ইছলামে যে তাৰ পাছতো যিসকলে প্ৰব্ৰজন কৰি আছে তেওঁলোকো এতিয়া ভাৰতৰে বাসিন্দা হ'ব পাৰিব, খিলঞ্জীয়া হ'ব পাৰিব, এটা নাভূত নাচুত কথা কৈছে আমিনুল ইছলামে। কেতিয়াও হ'ব নোৱাৰে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ দৰে খিলঞ্জীয়া হ'ব লাগিলে, অসমৰ খিলঞ্জীয়া হ'ব লাগিলে এটা স্বভাৱগত এটা স্বভাৱ থাকে, জন্মগত স্বভাৱ থাকে, এই জন্মগত স্বভাৱ তেখেতসকলৰ নাই, আৰু তেখেতসকলক আমি কেতিয়াও খিলঞ্জীয়া হিচাপে গ্ৰহণ কৰিব নোৱাৰোঁ আৰু নকৰোঁ। আৰু অসমত যদি তেওঁলোকে খিলঞ্জীয়া হ'বলৈ দাবী কৰে তেনেহ'লে অসমৰ যিসকল খিলঞ্জীয়া আছে, বামুণ, কলিতা, কোচ, কছাৰী, মিচিং, কাৰ্বি, ডিমাচা, সকলোৱে হাল্লা কৰিব, চিঞৰিব, ধেমালি কৰাৰ কথা নহয়, এতিয়া ধেমালি কৰাৰ সময় নাই, মই কৈ দিছোঁ, এতিয়া এটা ৱাৰ্নিং দিছোঁ, কেতিয়াও এনেধৰণৰ নাভূত নাচুত কথা নক'ব, কৈ পেলাই নিজকে জনপ্ৰিয় কৰিবলৈ চেষ্টা নকৰিব, এইটো অসমীয়া মানুহৰ দাবী, অসমৰ খিলঞ্জীয়াৰ দাবী। ডাঙৰীয়া, স্বাভাৱিকতে আপুনি ইতিমধ্যে কৈছে যে তেওঁৰ নিজৰ স্বাৰ্থ আছে, অংক আছে, কিন্তু অংকটো কেনেকুৱা ধৰণৰ? স্বাভাৱিকতে নিৰ্বাচনৰ সময় নিৰ্বাচনী অংকই থাকিব, কিন্তু এই কথাবোৰ কৈ তেওঁ এই খিলঞ্জীয়াৰ সংজ্ঞাৰ লগত ল'ৰা ধেমালি কৰি সামগ্ৰিকভাৱে গোটেই কথাখিনি কৈ তেওঁ আচলতে এই সংখ্যালঘু লোকসকলৰ ভোট আদায় কৰিব পাৰিব বুলি আপুনি ভাবেনে? কেতিয়াও নোৱাৰে, সংখ্যালঘু লোকৰ ভোট আদায় কৰিব নোৱাৰে। মই এটা কাহিনী কওঁ আপোনালোকক, 1967 যেতিয়া বিষ্ণুপ্ৰসাদ ৰাভা তেজপুৰ সমষ্টিত কৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে থিয় দিছিলে, তেতিয়া এই পমুৱা মুছলমান বসতিপূৰ্ণ ঠাই, পাঁচমাইল, দোলাবাৰী, ভোজখোৱাল, তাত নিৰ্বাচন কেম্পেইন কৰিবলৈ যোৱা নাছিল, কিন্তু তেখেত ভাল পোৱা কিছুমান আমাৰ খিলঞ্জীয়া, কি কয়, পমুৱা মুছলমান যিসকল ভাল মানুহ আছিলে তেখেতসকলে মাতি লৈ গৈছিলে পাঁচমাইলত। তাত বিষ্ণুপ্ৰসাদ ৰাভাই আবেলি 4 বজাত বক্তৃতা প্ৰদান কৰিছিল, তাক এবাৰো কোৱা নাছিল মোক ভোট দিয়ক বুলি। বিষ্ণুপ্ৰসাদ ৰাভাই তাত বক্তৃতা দিছিল কি বুলি, লা ইল্লাল্লাহ বুলি আৰম্ভ কৰি তেওঁ কোৰাণৰ তৰ্জমা, আৰবী কোৰাণৰ কথাখিনি কৈছিলে, আৰু অসমীয়া আৰু বাংলা ভাষা বুজাই কৈছিলে, ব্যাখ্যা কৰি গৈছিলে। এই বক্তৃতা তেওঁৰ নিৰ্বাচনৰ বক্তৃতা নাছিল, এই বক্তৃতা আছিলে আবেলি 4 বজাৰ পৰা ৰাতি 12:30 তেখেত পমুৱা মুছলমানসকলে তেজপুৰ চহৰলৈ প্ৰচাৰণ কৰি আহিছিলে, আৰু তেওঁলোকৰ শ্লোগান আছিলে যাহা কৰে আল্লাই ভোট দিব পাল্লাই। তেতিয়া বিষ্ণুপ্ৰসাদ ৰাভাৰ চিহ্ন আছিলে পাল্লা, দগা পাল্লা। এইবিলাক কথা তেওঁলোকে নাজানে, তেওঁলোকে মুছলমান হ'ব পাৰে, তেওঁলোকে ইছলাম ধৰ্ম ল'ব পাৰে, কিন্তু তেওঁলোকে ইছলামৰ কি জানে, কি শিকিছে নাজানো। তেওঁলোকে এনেধৰণৰ টুলুঙা কথা কৈ পেলাই নিজকে জনপ্ৰিয় কৰিব চেষ্টা কৰে, মানুহৰ মাজত অশান্তি সৃষ্টি কৰিব চেষ্টা কৰে। আজি মই এখন সভাত আছিলোঁ, অসম গণ পৰিষদৰ সভাত, মোৰ পিছফালে আমাৰ খিল মানে থলুৱা আমাৰ ইয়াৰ তেজপুৰৰ বহুত আমাৰ পমুৱা মুছলমান লোক আছিলে,
এই কথাখিনি মোক যেতিয়া ইন্টারভিউত লৈছিলে টিভিয়ে, তেতিয়া তেওঁলোকে হাঁহিছিল, ইটিকিং কৰিছিলে এই আমিনুল ইসলামক। ইয়াতে প্ৰমাণ কৰে যে আমিন ইসলামে যিখিনি বক্তব্য ৰাখিছে তেওঁলোকৰ মানুহে এই কথাখিনিক কেতিয়াও ছাপোৰ্ট নকৰে আৰু তেওঁলোকে এইবিলাক খেলা খেলি নিৰ্বাচনত কেতিয়াও জিকিব নোৱাৰে। নিশ্চয়, কিন্তু এটা লেকাম কেতিয়া লাগিব আমিনুল ইসলামৰ দৰে নেতাৰ মুখত? কাৰণ ইয়াৰ পূৰ্বেও তেওঁ বিতৰ্কৰ সূত্ৰপাত কৰিছিল, বাৰে বাৰে তেওঁ জলাজুইত ঘিউ ধৰাৰ কাম বা এনেধৰণৰ বিতৰ্কিত কথাবোৰ কৈ থাকে, ৰাজ্য জ্বলাবলৈ চেষ্টা কৰি থাকে, তেওঁলোকে কিছুমান অতি ভয়ংকৰ কথা কৈ বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰসংগ টানি আনি এতিয়া অনুপ্ৰৱেশকাৰীৰ সৈতে বিষ্ণুপ্ৰসাদ ৰিজাইন দিছে, ইমান দূৰলৈকে গুচি গৈছেগৈ। লেকাম লগাব লাগিব তেওঁলোকক, লেকাম বেছি বাঢ়িলেই তো পিছলৈ নামি আহে, এই বেছি বাঢ়িলেই বেয়া, বেছি বাঢ়িব নালাগে। এই এইখন অসমত আমি বহুত যুঁজিলোঁ, 1960 চনৰ পৰা যুঁজিছোঁ, 1960 চনৰ পাছত 1972 চনত যুঁজিছোঁ, আমি এতিয়াও যুঁজি আছোঁ। অসমত অসমীয়া, অসমত অসমীয়া, কি অসমীয়া মুসলমান হলেও আমি তেওঁলোকক গ্ৰহণ মুসলমান ইমান সমালোচনা হৈছে আজি দিনজোৰাকৈ, সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া আহিছে, কিন্তু আমিনুল ইসলামৰ অনুশোচনা নাই। তাৰ পাছত তেওঁ পুনৰ কৈছে, মই মোৰ স্থিতিত অটল হৈ আছো। তেওঁতো এতিয়া পগলা নিচিনা বগীবাদ কৰিছে, তেওঁ কৈ পালে মুখেৰে কৈ পেলাই নামিব নোৱাৰা হল, জখলাত উঠি লৈছে, জখলাৰ পৰা নামিব নোৱাৰা হল, নামিব কেনেকে, নামিলে সপুষ্ট পৰিব, কালিৰ পৰা দেখিব, কালিৰ পৰা বাতৰি কাকতত ক'বলৈ আৰম্ভ কৰিব, লিখিবলৈ আৰম্ভ কৰিব, চাব আপোনালোকে এই আমিন ইছলামক ধ্বংস কৰি পেলাব, এনেধৰণৰ কথা আৰু কেতিয়াও কোনো নকয় যাতে, খিলঞ্জীয়া অসমীয়া খিলঞ্জীয়াৰ কথা কোনো লোকে নকয় যাতে, মই সকলো অসমৰ খিলঞ্জীয়া লোকসকলক অনুৰোধ কৰিম এনেধৰণৰ কথাত আপত্তি কৰক, দাবী কৰক যাতে এনেধৰণৰ কথা আৰু ভৱিষ্যতে কেতিয়াও তেওঁৰ মুখত উচ্চাৰণ নহয়। আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰসংগ যিহেতু আনিছে, তেওঁৰ পুত্ৰ হিচাপে আপুনি কিবা আইনী যুদ্ধলৈ যাব নেকি আমিনুল ইছলামৰ বিৰুদ্ধে? ডেফিনেটলি কথা পাতিম, মই কাইলৈ কথা পাতিম, কালি কথা পাতিম, আৰু তেওঁৰ এইবিলাক অদ্ভুত নাহবুত নাচুৰ কথা কিছুমান কৈ দিয়ে, কৈ পেলাই সমাজক বিভ্ৰান্তিকৰ সৃষ্টি কৰে, এই বিভ্ৰান্তিকৰ সৃষ্টি কৰাৰ কাৰণে, সমাজক ভংগ কৰিব খোজাৰ কাৰণে তেওঁৰ ওপৰত নিশ্চয় আইনী ব্যৱস্থা লোৱাৰ থল আছে। নিশ্চয়, ধন্যবাদ জনাইছো পৃথিৱীৰাজ সভা ডাঙৰীয়া এইখিনি সময় আমাক দিয়াৰ বাবে। মুঠতে বিষ্ণুপ্ৰসাদ ৰাভাৰ পুত্ৰই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ৰাজ্যজুৰি আমিনুল ইছলামৰ এই বক্তব্যক লৈ তীব্র জোকারণির সৃষ্টি হয়েছে, আর আমিনুল ইসলামে এই ক্ষেত্রে ক্ষমা খুঁজব লাগে বলেও সকলে দাবি উত্থাপন করেছে। পরবর্তী খবর, বটত্রয় থানৰ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেবানন্দ দেৱগোস্বামীৰ দেহাৱসান। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্ট একশৰণ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ প্ৰসাৰৰ হকে আজীৱন অহোপুৰুষাৰ্থ কৰা সত্ৰীয়া সংস্কৃতিৰ নমস্য ব্যক্তি সত্ৰাধিকাৰগৰাকীৰ প্ৰয়াণে শূন্য কৰিলে আমাৰ জাতীয় জীৱন। নিপুণ শিল্পী তথা এগৰাকী সুবক্তা দেৱানন্দ দেৱগোস্বামীৰ প্ৰয়াণত শোকস্তব্ধ হৈ পৰিছে বটদ্ৰৱা অঞ্চল। এক দুখৰ খবৰ, বটদ্ৰৱা থানৰ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীৰ দেহাৱসান ঘটিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্ট একশৰণ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ প্ৰসাৰৰ হকে আজীৱন অহোপুৰুষাৰ্থ কৰা সত্ৰীয়া সংস্কৃতিৰ নমস্য ব্যক্তি সত্ৰাধিকাৰগৰাকীৰ প্ৰয়াণে শূন্য কৰি তুলিলে আমাৰ জাতীয় জীৱন। নিপুণ শিল্পী তথা এগৰাকী সুবক্তা দেৱানন্দ দেৱগোস্বামীৰ প্ৰয়াণত শোকস্তব্ধ হৈ পৰিছে বটদ্ৰৱা অঞ্চল। হাতশিঙিবাৰীৰ বিভিন্ন ঠাইত প্ৰচণ্ড শিলাবৃষ্টিৰ লগতে ধুমুহা বৰষুণৰ খবৰ। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ বিভিন্ন প্ৰান্তত সন্ধিয়াৰ পৰা শিলাবৃষ্টিৰ লগতে প্ৰচণ্ড ধুমুহা বৰষুণ হৈছে। প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত জিলাখনৰ বিভিন্ন এলেকাত বিদ্যুৎ বিচ্ছিন্ন হৈ পৰে। অসমৰ আকাশ ডাৱৰীয়া, ঠায়ে ঠায়ে প্ৰবল বৃষ্টিপাত হৈছে, ধুমুহা বৰষুণ আহিছে। এয়া হাতশিঙিবাৰীৰ বিভিন্ন অঞ্চলৰ দৃশ্য দেখুৱাইছোঁ। এনেধৰণেই প্ৰচণ্ড শিলাবৃষ্টিৰ লগতে ধুমুহা বৰষুণ আহিছে তাত। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ বিভিন্ন প্ৰান্তত সন্ধিয়াৰ পৰা শিলাবৃষ্টিৰ লগতে প্ৰচণ্ড ধুমুহা বৰষুণ হৈছে। প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত জিলাখনৰ বিভিন্ন এলেকাত বিদ্যুৎ বিচ্ছিন্ন হৈ পৰে। মানে মুষলধাৰ বৰষুণৰ ফলত আৰু ঘূৰ্ণিবতাৰ ফলত
শিলা বৃষ্টি কেইবাটাও বিলাত হয়েছে। আজি আমার দক্ষিণ শালমারা মানকাচল জেলাতে অল্প আগতে সদর হাতিমারীত আমার শিলা বৃষ্টি হল, বরষুণের লগত আমার গুটি হিলগুটিও পরিছে। আর আমার জেলা আয়ুক্ত কার্যালয়ের সম্মুখত একটা সাইডত একটা ট্রান্সফর্ম আছে, ট্রান্সফর্মতে জুই লগিছে আর কেইবাটাও ট্রান্সফর্মা মুসল বরষুণের ফলত আর ঘূর্ণিবতর ফলত আমার জেলাত বেয়া হয়েছে। সেইভাবে মানে কারেন্টর প্রভাব একেবারে নাইকিয়া হয়ে গেছে। আর একটা কথা আপনার সংবাদ মাধ্যমের যোগেদি আমি কব বিচারিম হুমু দক্ষিণ শালমারা মানকাচল জেলাবাসী রাইজলৈ, যে শিলাবৃষ্টি আর ঘূর্ণিবতর সময় যাতে কোনো মানুষের বিনা কারণ বাহির চলাচল নকরে, যাতে কোনো ধরনের মানুষের ক্ষতি সাধন নহয়, তার বাবে আমি হুমু দক্ষিণ শালমারা মানকাচল জেলাবাসী রাইজক আহ্বান করেছি। বঙাইগাঁও চাঞ্চল্যকর ঘটনা, স্বামীয়ে পত্নীক হত্যা করার গুরুতর অভিযোগ বঙাইগাঁও সদর থানার বিদ্যাপুর আরক্ষী চকীর অধীনের রশিগাঁওত সংঘটিত হয়েছে এই ঘটনা। রাইজর অভিযোগ মতে যা নিশা রশিগাঁওর মন্তুনাথর সঙ্গে পত্নীর কাজিয়া হয়েছিল। নিশা কাজিয়ার পিছতে পত্নীক হত্যা করে ঘরের চৌহদত রখার অভিযোগ করে স্থানীয় রাইজে। আজি আবেলি মন্তুনাথে কৌশলে 108 অর্থাৎ 108 ফোন করে পত্নীর নিথর দেহ চিকিৎসালয়ত লৈ যায়, যদিও চিকিৎসকে মৃত্যু হওয়া বলে ঘোষণা করে। আরক্ষী ইতিমধ্যে মন্তুনাথক আটক করে সোধপোছ করে আছে। ঘটনাটে চাঞ্চল্যর সৃষ্টি করেছে বঙাইগাঁও। রশিগাঁও নিবাসী মন্তুনাথে এনে মাতার নাম মাগে, তার ওয়াইফ এনে ভাল নাম যমুনা, মানে গোটাই রাতে নিশাটো অত্যাচার করেছে, মারপিট করেছে। মারপিট করার পিছত তার হত্যা করা হইল, মৃত্যু হল। মৃত্যু হওয়ার পিছতে পড়ে থাকে, রাতেপা কোনো প্রত্যক্ষ করে মৃত্যু দেহটো, তারপর ইয়াতে রাখি থয়। কিছু পিছত ঘরের কোনোবাই তার সরু ভাইকে ফোন করে 108 মাতে, এই ডেড বডিটো তারপর ইয়ারপা উঠাই লই যায় 108। কেনেকে লই গেল আমি বুঝি না পড়ো, কোনো ইহতর গার্জিয়ানও নাজানিল আর পাবলিকেও নাজানিল এই ডেড বডিটো লই যাওয়ার ক্ষেত্রত। এতিয়া মানে এজন মানুষক এনেকে হত্যা করা হয়েছে, এটা আমি পাবলিকে জানিব বিচারিছো, ডেড বডি এটা পুলিশ নোহাকে কেনেকে উঠাই লই যায়, পুলিশ ম্যাজিস্ট্রেট নোহাকে, এটাই আমি পাবলিকে জানিব বিচারিছো। মানে লক্ষিমপুরত গ্রেপ্তার কাননগো মদন হাজরিকা, যোরহাটত রুজু হওয়া একটা গোচরত গ্রেপ্তার হয়েছে কাননগো মদন হাজরিকা। যোরহাট আরক্ষী গতালে লক্ষিমপুর আরক্ষী 2016 সনত যোরহাটত মন্ডল হিসাবে কর্মরত হয়ে থাকা অবস্থাত রাতুল বড়া নামের এজন লোকর মাতি অন্য লোকর নামত নামজারি করার অভিযোগত গোচর রুজু হয়েছিল মদন হাজরিকার বিরুদ্ধে। হাওয়ালা প্রক্রিয়ায় লাভ করেছিল গ্রেপ্তার করে মদন হাজরিকা। রকিবুল হুসেইনের অনুপস্থিতিয়ে অভাব অনুভব করাইছে নগাঁও লোকসভা সমষ্টির সাংসদ তথা কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ, অকপত শিকার বরদলৈ। রমাকান্ত দেউরীক নীলা খিয়ালর তুলনা করলে প্রদ্যুৎ বরদলৈ। মুসলমান মহিলার সন্দর্ভত রমাকান্ত দেউরীয়ে করা মন্তব্যক ধিক্কার তথা গরিহণা প্রদান করে প্রদ্যুৎ বরদলৈ। বদরুদ্দিন আজমল পরাজিত হলেই সাম্প্রদায়িক রাজনীতির এঘরিয়া হব AIUDF, এই মন্তব্যও করে প্রদ্যুৎ বরদলৈ। কংগ্রেসক পরাজিত করবলে AIUDF প্রার্থী দিয়া বলে উল্লেখ করে, মূল যুঁজ বিজেপির লগতে হব বলে কয়। প্রদ্যুৎ বরদলৈক অধিক উত্তাবল বা উত্রাবল হবলে মানা করেছে সুরেশ বরাক। নগাঁও সংসদীয় সমষ্টির চারিচুক চিনি নাপায় বলে প্রদ্যুৎ বরদলৈ কটাক্ষ করেছিল সুরেশ বরাই। AIUDF প্রার্থী আমিনুল ইসলামক ভাল অসমীয়া আখ্যা দিলে কংগ্রেস প্রার্থীগুলো। বিষ্ণুরাভা সন্দর্ভত আমিনুল ইসলামে করা মন্তব্য সঁহারি প্রদ্যুৎ বরদলৈ। চামগুৰি সমষ্টিৰ মাননীয় বিধায়ক শ্ৰী ৰকিবুল হুসেইন ডাঙৰীয়া নাই, কাৰণ আপোনালোকে সবেই জানে তেওঁ ধুবুৰীৰ প্ৰাৰ্থী, তেওঁ ব্যস্ত হৈ আছে। মোৰ লগত সিদিনাখন আহিছিলে, আজি তেওঁৰ সমষ্টিলৈ আহিছোঁ আৰু আমি আমাৰ কৰ্মীসকলৰ লগত কথা পাতিম। কেনেকৈ অসুবিধা, এতিয়া মই জিলা কংগ্ৰেছত মিটিং কৰি আহিছিলোঁ, আমাৰ নুৰুল হুদা ডাঙৰীয়া আছে, আমাৰ শিৱামণি বৰা ডাঙৰীয়া আছে, আমাৰ ডাক্তৰ আছিফ নাজাৰ আছে, আৰু আপোনালোকক মই বাৰে বাৰে কৈ আহিছোঁ, মোৰ বন্ধু আমাৰ এজন শক্তিশালী নেতা ৰকিবুল হুসেইন ডাঙৰীয়া ধুবুৰীৰ প্ৰাৰ্থিত্ব, ধুবুৰীৰ প্ৰাৰ্থী তেওঁ, তেওঁতো ধুবুৰীত থাকিব, মই তেওঁক মিছ কৰিছোঁ, এটা কথা ঠিক, তেওঁ মই অভাৱ অনুভৱ কৰিছোঁ, কিন্তু আমি বুজি পাব লাগিব তেওঁক আমাৰ দলে দায়িত্ব দিছে বদরুদ্দিন আজমলক পৰাজিত কৰিবৰ কাৰণে ধুবুৰীত, এটা এটা বৰ ডাঙৰ দায়িত্ব লৈ পেলাই তেওঁ তালৈ গৈছে, কাৰণ আমি বিশ্বাস কৰোঁ, আমাৰ দলে বিশ্বাস কৰে যেতিয়াই বদরুদ্দিন আজমল ডাঙৰীয়া পৰাজিত হ'ব, UDF যেতিয়া পৰাজিত হ'ব, তেতিয়া বিজেপি দলে আর এনেকা ধরনের সাম্প্রদায়িক রাজনীতি করবর কারণে কোনো অবকাশ না থাকিব, এঘরিয়া হব, আইসোলেটেড হব, আর এই সাম্প্রদায়িক রাজনীতির যখন খেতিপথার করেছে সেই খেতিপথার কারণে নাইকিয়া হব।